Thank you for clicking into this video. আজি আমি এই ভিডিওটোত ক্লাস 7 ইংলিছৰ লেসন 3 from the diary of Anne Frank এই পাঠটিৰ বিষয়ে আলোচনা কৰিম। পাঠটিৰ সম্পূৰ্ণ অসমীয়া অৰ্থ লগতে প্ৰশ্ন উত্তৰখিনি। গতিকে ভিডিওটো শেষলৈ চাই থাকিবা আৰু যদি প্ৰথমবাৰ চাইছা তেনেহলে লাইক, শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। From the diary of Anne Frank এই পাঠটো Anne Frank নামৰ এগৰাকী ছোৱালীৰ ডায়েৰীৰ পৰা লোৱা হৈছে, অৰ্থাৎ সেই ছোৱালীজনীয়ে ডায়েৰীত কি লিখিছিলে সেইখিনি কথা আমাক এই পাঠটোত দেখুৱাই দিয়া হৈছে আৰু এই পাঠটোৰ সময় বিশেষকৈ ভিত্তি কৰিছে দ্বিতীয় বিশ্বযুদ্ধৰ সেইখিনি সময়ত। A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. Two days later, she started writing her diary. অৰ্থাৎ নেদাৰলেণ্ডৰ এগৰাকী ছোৱালীৰ কথা কৈছে আৰু সেই ছোৱালীজনীৰ বয়স হৈছে 13 বছৰ, 13 years বুলি কৈছে। আৰু সেই 13 বছৰীয়া জন্মদিনত এখন ডায়েৰী দিছে বাৰ্থডে গিফ্ট হিচাপে। আৰু বাৰ্থডেটো মেনশ্যন কৰিছে কেতিয়া হয় 1942ৰ 12 জুনত। 2 days later, she started writing her diary. আৰু সেই যেতিয়া বাৰ্থডে আছিলে ডায়েৰীখন দিছিলে তাৰ দুদিন পিছৰ পৰা ডায়েৰী লিখিবলৈ আৰম্ভ কৰিছে। The 13-year-old girl was Anne Frank. সেই 13 বছৰীয়া ছোৱালীজনীৰ নাম আছিলে Anne Frank. Born on June 12, 1929. 1929 চনৰ 12 জুন তাৰিখে জন্ম হৈছিলে। She was the daughter of Otto H. Frank and her mother was Edith Frank. আৰু তাইৰ দেউতাকৰ নাম অটো এইচ ফ্ৰেংক এণ্ড মাকৰ নাম আছিলে এডিথ ফ্ৰেংক। দ্য ৱৰ্ল্ড উড নট হেভ নোন হাৰ হেড হাৰ ডায়েৰী নট বিন পাব্লিছড আফটাৰ দ্য ডেথ। আৰু গোটেই পৃথিৱীয়ে বা গোটেই বিশ্বই সেই ছোৱালীজনীৰ বিষয়ে নাজানিলে হয় যদি তাইৰ মৃত্যুৰ পিছত ডায়েৰীখন পাব্লিছ কৰা নহ'ল হয় বা প্ৰকাশ কৰা নহ'লহেঁতেন। Anne Frank died in a concentration camp in early March 1945. 1945 চনৰ early Marchত মাৰ্চ মাহৰ আৰম্ভণিতে এটা কনচেন্ট্ৰেশ্যন কেম্পত তাইৰ মৃত্যু হৈছিল। কনচেন্ট্ৰেশ্যন কেম্প কি বন্দীশাল বা শিবিৰৰ নিচিনা য'ত মানুহবিলাকক বন্দী কৰি ৰাখে। Her father, Otto Frank, was the sole member of the family who survived World War II. আৰু এন ফ্ৰেংকৰ দেউতাক অটো ফ্ৰেংকে সেই ফেমিলিটোৰ একমাত্ৰ সদস্য আছিলে যিয়ে নেকি ৱৰ্ল্ড ৱাৰ 2ত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত বাচি গৈছিল। বাকী সকলোবোৰৰ মৃত্যু হৈছিলে। Though she had started writing her diary in the summer of 1942, যদিও বা 1942 চনৰ ছামাৰ কি গ্ৰীষ্মকালত ডায়েৰী লিখিব আৰম্ভ কৰিছিলে, it was never with an intention of creating a record of her experiences during the World War. এইটো কথা কেতিয়াও তাই ভাবা নাছিলে যে এই ডায়েৰীখনে বিশ্বযুদ্ধৰ সময়ৰ যিবিলাক ঘটনা হৈছিল সেই ঘটনাবোৰ ৰেকৰ্ড কৰি পেলাই ৰেকৰ্ড কৰি থৈ যাব বা এটা এক্সপিৰিয়েঞ্চ হ'ব মানুহবিলাকে যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ক'ত কি কিবোৰ ঘটনা হৈছিলে। এই কথা মনত ৰাখি কেতিয়াও ডায়েৰীখন লিখা নাছিলে বুলি কৈছে। অকল নিজৰ সময়খিনি কটাবলৈ বা নিজৰ সময়খিনি ভালদৰে উপযোগ কৰিবলৈহে কি কৰিছিল ডায়েৰী লিখিছিলে। This was a way to pass time fruitfully while hiding from the German army in an underground safe house. অৰ্থাৎ জাৰ্মান আৰ্মিৰ পৰা লুকাই আছিলে আৰু ক'ত লুকাই আছিলে আণ্ডাৰগ্ৰাউণ্ড এটা সেফ হাউচত, এটা সুৰক্ষিত আণ্ডাৰগ্ৰাউণ্ড হাউচত লুকাই আছিলে আৰু সেই তাতে থকা সময়খিনি যাতে ভালদৰে ইউজ কৰিব পাৰে সেইকাৰণেহে ডায়েৰীখন লিখিছিলে। নেক্সট কি দিছে, Anne's voice has reached out across the continents and generations, and her diary is one of the most important document of the tragedies of the war. অৰ্থাৎ এনৰ যি ভইচ আছিলে, যি মাত আছিলে, যি কথা আছিলে সেইবোৰ কোনে পাইছে বুলি কৈছে গোটেই কণ্টিনেণ্টছে, চব মহাদেশতে সেইবোৰ বিয়পি পৰিছে আৰু প্ৰজন্মৰ পিছত প্ৰজন্ম জেনেৰেশ্যনছ সকলোখিনিয়ে তাইৰ মাত শুনিছে, তাইৰ কথাবোৰ গম পাইছে। এণ্ড হাৰ ডায়েৰী ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ডকুমেণ্ট। আৰু তাইৰ সেই ডায়েৰীখন আছিলে বহুতো ডকুমেণ্টৰ ভিতৰত এটা স্পেচিয়েল ডকুমেণ্ট, বহুত এটা ইম্পৰ্টেণ্ট ডকুমেণ্ট। আৰু সেই ডকুমেণ্টটোত কি আছিলে বুলি কৈছে ট্ৰেজেডিজ অফ দ্য ৱাৰ। সেই যুদ্ধৰ সময়ত বিশ্বযুদ্ধৰ সময়ত যি দুখ দুৰ্গতি হৈছিলে সেই আটাইবোৰ তাতে লিখি থোৱা আছিলে, তাতে মেনশ্যন কৰা আছিলে। On Friday, 12 June, I woke up at 6 o'clock and no wonder it was my birthday. এতিয়া এইখিনি এটা ডায়েৰী লিখা হয়, এটা দিনৰ লিখনিখিনি উঠাই দিছে। কোন দিনৰ? Sunday 14th June 1942। অৰ্থাৎ 1942ৰ ছানডে সেইদিনাখন 14 জুন আছিলে আৰু সেই 14 জুনৰ যিখিনি ডায়েৰী আছিলে, যি দিনলিপি আছিলে সেইখিনি ইয়াতে আমাক পাঠটোত উঠাই দিছে। তেওঁ কৈছে যে 12 জুন তাৰিখে
আৰু সেইদিনা আছিলে কি ফ্ৰাইডে 12 জুন ফ্ৰাইডেত মই ৰাতিপুৱা শুই উঠিলোঁ 6টা বজাতে আৰু নো ৱাণ্ডাৰ ইট ৱাজ মাই বাৰ্থডে আৰু সেইদিনাখন মোৰ বাৰ্থডে আছিলে বাট অফক'ৰ্ছ আই ৱাজ নট এলাউড টু গেট আপ এট ডেট আৱাৰ চ' আই হেড টু কণ্ট্ৰল মাই কিউৰিচিটি আনটিল 6:45 আৰু নিশ্চয়কৈ যে মই সেইখিনি সময়ত উঠা এলাউ নাছিলে মোক সেইখিনি সময়ত উঠিব নিছিলে দিয়া নাছিলে সেইকাৰণে মই 7 বাজিবলৈ আৰু 15 মিনিটমান থাকোঁতে মানে সেই তেতিয়াহে উঠিব পাৰিম চ' সেইখিনি সময় কণ্ট্ৰল কৰিব লাগিব সেইখিনি সময় নিজকে নিয়ন্ত্ৰণ কৰিব লাগিব দেন আই কুড বিয়াৰ ইট ন' লংগাৰ এণ্ড ৱেণ্ট টু দ্য ডাইনিং ৰুম কিন্তু মই আৰু বেছি দেৰি ৰৈ থাকিব নোৱাৰিলোঁ আৰু উঠি ক'লৈ গ'ল বুলি কৈছে ডাইনিং ৰুমলৈ গ'ল ৱেৰ আই ৰিচিভড এ ৱাৰ্ম ৱেলকাম ফ্ৰম মূৰ্তি দ্য কেট আৰু ডাইনিং ৰুমত গৈ এটা ৱাৰ্ম ৱেলকাম পালে মানে উষ্ম আদৰণি পালে কাৰ পৰা পালে মূৰ্তিৰ পৰা আৰু মূৰ্তি আছিলে কি মেকুৰী এটা Soon after 7, I went to mommy and daddy. আৰু 7 বজাৰ লগে লগে 7 বাজি যোৱাৰ লগে লগে ক'ত গ'ল মা আৰু দেউতাকৰ ওচৰত গ'ল and then to the sitting room to undo my parents আৰু তাৰপিছতে ক'ত গ'ল sitting roomলৈ গ'ল মানে বহা ৰুমলৈ গ'ল the first to greet me was you possibly the nicest of all আৰু প্ৰথমতে মোক কোনে গ্ৰীট কৰিছিলে গ্ৰীট কৰা মানে ৱেলকাম কৰা বা স্বাগতম কৰা আৰু কোনে কৰিছিলে বুলি কৈছে তুমি বুলি কৈছে possibly the nicest of all আৰু আটাইতকৈ সেই ভাল লগাটো then on the table there was a bunch of roses a plant and some peonies and more arrived during the day আৰু তাৰপিছত গৈ টেবুলত দেখা পালে কি a bunch of roses গোলাপৰ bunch মানে যেতিয়া বহুত ফুল একেলগে থয় এটা থোপাক ফুলৰ থোপাক কি বুলি কয় bunch বুলি কয় a plant কিছুমান গছৰ পুলি আৰু লগতে some peonies মানে flower and more arrived during the day আৰু গোটেই দিনটোত কিবা কিবি এনেকৈ আহিয়ে আছে I got masses of things from mommy and daddy আৰু মই মা দেউতাৰ পৰা বহুত বস্তু পাইছোঁ and was thoroughly spoiled by various friends আৰু বহুত মোৰ বন্ধুবোৰে সেইবোৰ নষ্টও কৰি দিছে amongst other things I was given camera obscura আৰু বহুত বস্তুৰ মাজতে মোক এটা কেমেৰাও দিছিলে এটা পাৰ্টি গেম lots of sweets chocolates a puzzle a brooch tales and legends of the Netherlands by Joseph Cohen Daisy's Mountain Holiday a wizard book and some money আৰু এইবোৰ হৈছে এন ফ্ৰেংকে সেই বাৰ্থডেত পোৱা কিছুমান বস্তুৰ নাম দিছে Now I can buy the myths of Greece and Rome Grand আৰু মই এতিয়া এই কিতাপখন কিনিব পাৰিম বুলি কৈছে এখন কিতাপৰ নাম দিছে The Myths of the Greece and Rome Grand কাৰণ বাৰ্থডেত পইচাও পাইছে আৰু বহুত সৰু সৰু অন্য কিছুমান উপহাৰো পাইছে তাৰ লগতে যিখিনি পইচা পাইছে সেই পইচাখিনিৰে এতিয়া তাৰ কিতাপখন কিনিব পাৰিম বুলি কৈছে Then Lies came to fetch me and we went to school আৰু তেতিয়া Lies আহিল আৰু মোক স্কুলৰ আমি দুইটাই স্কুলত গুচি গ'লো fetch মানে এনেকৈ লৈ যোৱা During break I stood everyone sweet biscuit and then we had to go back to our lessons আৰু break টাইমত মই সকলোকে কিছুমান মিঠা বিস্কিট দিলোঁ আৰু তাৰপিছত আমি আকৌ পঢ়াত লাগি গ'লোঁ Now I must stop bye bye we are going to be great pals ঠিক আছে এতিয়া মই ইয়াতে ৰৈ দিম বাই বাই উই আৰ গোয়িং টু বি গ্ৰেট পালছ বুলি কৈছে মানে এইখিনি কথা কাক কৈ আছে ডায়েৰীখনক কৈ আছে আৰু কাৰণ ডায়েৰীখনত আমি সকলো মনৰ কথা লিখিব পাৰোঁ নহয় নে চ' এন ফ্ৰেংকেও নিজৰ ডায়েৰীখনক নিজৰ ফ্ৰেণ্ড হিচাপে ভাবি লৈছে আৰু দিনটোত যি ঘটনা ঘটিছে কাৰণ সেইটো এটা স্পেচিয়েল দিন আছিলে তাই বাৰ্থডে আছিলে চ' যিবোৰ ঘটনা ঘটিছে সেই গোটেইবোৰ ধুনীয়াকৈ লিখি গৈছে আৰু কৈছে যে আমি ভাল বন্ধু হ'ম আমি নিশ্চয়কৈ ভাল বন্ধু হ'বলৈ গৈ আছোঁ এতিয়ালৈ আজিলৈ ইমানে বুলি এইখিনি আছিলে সানডে 14th জুন 1942 কথা তাৰপিছত নেক্সট কি দিছে আমাক হিয়াৰ ইজ এনাদাৰ ডায়েৰী এণ্ট্ৰি ডেটেড 20th জুন 1942 আকৌ 1942 মানে সেইটো বছৰৰে 20 জুনৰ দিনাখনৰ এটা দিনলিপি I have not written for a few days মই বহুদিন ধৰি লিখা নাই because I wanted first of all to think about my diary কাৰণ প্ৰথমতে মই মোৰ ডায়েৰীখনৰ কথাহে ভাবিব বিচাৰিছোঁ It's an odd idea for someone like me to keep a diary মানে মোৰ দৰে এগৰাকী ছোৱালী যে ডায়েৰী ৰাখিব বা দিনলিপি কৰিব এইটো এটা odd idea হয় মানে common idea নহয় not only because I have never done so before but because it seems to me that neither I nor for the matter anyone else will be interested in unbosoming of 13-year-old schoolgirl কাৰণ মানে এইটো নহয় যে মই আগতে ৰাখা নাছিলোঁ সেইটো কাৰণে নহয় কাৰণ মই বা মোৰ নিচিনা কোনোবা 13-year-old গাৰ্লে যে কিছুমান কথা লিখিব পাৰিব বা
কোনোবাই চাব এইবোৰ কথা কোনোবাই ইন্টাৰেষ্ট দিব হেতু মানে তাই ভাবা নাছিলে still what does it matter তথাপিও ই মানে কি ফৰক পৰে এটো কিবা মেটাৰ কৰিবনে I want to write but more than that I want to bring out all kinds of things that lie buried deep in my heart কৈছে যে মই লিখি মানে হেবিলাকে একো ফৰক নকৰে কোনোবাই ভাল পায় বেয়া পায় বা কোনোবা চাই না চাই ই কোনো মেটাৰ নকৰে I want to write মই লিখিব বিচাৰিছো কিন্তু তাতকেও বেছি কি কৰিব বিচাৰিছো I want to bring out all kind of things that lie buried deep in my heart অৰ্থাৎ মোৰ অন্তৰৰ ভিতৰত যিবোৰ কথা কিছুমান আছে সেই গুটেইবোৰ মই উলিয়াই আনিব বিচাৰিছো লাই বিউৰিড মানে কিবা এটা বস্তু যেতিয়া মাটিত পুতি থোৱা হয় হেতু বিউৰি কৰা বুলি কয় বা বাৰি কৰা বুলি কয় গতিকে তাই যিখিনি কথা মনৰ মাজত থৈ দিছে সেই কথাখিনি উলিয়াই আনিব বিচাৰিছে There is a saying that paper is more patient than man আৰু এখাৰ কথা আছে যে কাগজ মানুহতকৈ বেছি ধৈৰ্যশীল বুলি It came back to me on one of my slightly melancholy days আৰু এই কথাটো যেতিয়া মানে মোৰ অকমান বেয়া দিন চলি আছিল বা মোৰ দুখ লাগি আছিল হেইখিনি সময়ত মনত আহিছিল While I sat chin in hand feeling too bored and limp even to make up my mind whether to go out or to stay at home আৰু হেইখিনি সময়ত কেনেকুৱা লাগি আছিল একদম মানে এনেকৈ মুখত হাত দি বহি আছিল বা বহুত বৰ লাগি আছিল আৰু এটোও ঠিক কৰিব পৰা নাছিল যে তাই ওলাই যাব নে ঘৰতে থাকিব Yes, there is no doubt that paper is patient and as I don't intend to show this cardboard covered notebook. আৰু কৈছে যে হয় পেপাৰৰ পেশেন্ট আছে পেপাৰৰ ধৈৰ্য আছে আৰু এই কাৰ্ডবৰ্ডেৰে কভাৰ কৰা এই নোটবুকখনক মানে মই সকলোবোৰ দেখালাম ই কোনো ইন্টেন্ড নকৰে বা কোনো মানা নকৰে bearing the proud name of diary to anyone unless I find a real friend অৰ্থাৎ মই কোনোবা এজন ৰিয়েল ফ্ৰেন্ড যেতিয়া মই প্ৰকৃত ফ্ৰেন্ড এজন পাম হেজন লৰাও হ'ব পাৰে বা ছোৱালী হ'ব পাৰে যেতিয়ালৈকে মই এজন প্ৰকৃত ফ্ৰেন্ড পাও তেতিয়ালৈকে মই এই ডায়েৰীখনকে ফ্ৰেন্ড বুলি কম বুলি কৈছে বা ফ্ৰেন্ড বুলি ভাবিম আৰু মোৰ সব কথাবোৰ শেয়াৰ কৰিম And now I come to root of the matter এতিয়া মই আসল কথাটোলৈ আহিছো বুলি কৈছে the reason for my starting a diary আৰু কিহৰ আসল কথা যে তাই কিহৰ কাৰণে ডায়েৰী লিখিব আৰম্ভ কৰিছিল It is that I have no such real friend আৰু কৈছে যে মোৰ কোনো প্ৰকৃত বন্ধু নাছিলে ডট দিছে মানে তাৰ পিছৰখিনি আৰু নাই লিখা Hence this diary in order to enhance my mind's eye of the picture of a friend for whom I have waited so long আৰু কৈছে যে এই ডায়েৰীখনে মোৰ সেই বন্ধুৰ মানে যেহেতু মোৰ কোনো বন্ধু নাই বা কোনো লৰা হক বা ছোৱালী হক মোৰ কোনো বন্ধু নাই মই কাৰো লগত কথা শেয়াৰ কৰিব নোৱাৰো সো ডায়েৰীখনকে মই মোৰ সেই বন্ধু বুলি ভাবি লৈছো I don't want to set down a series of bald facts in a diary like most of the people but I want this diary itself to be my friend আৰু কৈছে যে মই মানে সেই মানুহৰ অন্য কিছুমান মানুহৰ দৰে জাস্ট ডায়েৰীখন আনিছো দিনটোত কি কৰিলো লিখিছো হেতু কৰিব বিচৰা নাই কিন্তু কি কৰিব বিচাৰিছো ডায়েৰীখনক মই মোৰ নিজৰ ফ্ৰেন্ড বুলি ভাবিছো and I shall call my friend Kitty আৰু যেহেতু সবৰে ফ্ৰেন্ডৰ নাম থাকে সো ডায়েৰীখনক কি নাম দিয়া বুলি কৈছে কিটি বুলি No one will grasp what I am talking about if I begin my letters to Kitty just out of the blue, so albeit unwillingly. I will start by sketching in a brief story of my life. আৰু কৈছে যে যেহেতু মই কিটি বুলি মাতিম তেতিয়া কোনেও ধৰিব নোৱাৰিব যে মই কাৰ কথা কৈ আছো মানে ভাবিবও নোৱাৰিব যে এখন ডায়েৰীৰ নাম কিটি দিছে আৰু তেনেকৈ মই নিজৰ জীৱনৰ সকলোবোৰ কথা ধুনীয়াকৈ ক'ব পাৰিম বা ধুনীয়াকৈ লিখিব পাৰিম এতিয়া আহিছো ইয়াৰে কোৱেশ্চন আনসাৰখিনিলৈকে First to কিছে where was Anne Frank from বা Anne Frank কৰপৰা আছিল তাই ঘৰ ক'ত আছিল Anne Frank was from the Netherlands আছিল B how was the voice of Anne Frank reach out across continents and generation Anne Frankৰ কথাবোৰ গোটেই মহাদেশ আৰু প্ৰজন্মৰ পিছত প্ৰজন্মলৈ কেনেকৈ বিয়পি গৈছিল খুদিছে কেনেকৈ তেওঁলোকে পাইছিল Answer কি হ'ব The voice of Anne Frank reached out across continents and generations through her diary কেনেকৈ গৈছিল তাইৰ ডায়েৰীখনৰ দ্বাৰা Next question What did Anne Frank see lying on the table among her other birthday presents মানে বহুতবোৰ বাৰ্থডে প্ৰেজেন্টৰ ভিতৰত তাইৰ কোনটো বস্তু চকুত পৰিলে বুলি কৈছে টেবুলত কি আছিল Anne Frank saw a bunch of roses a plant and some peonies lying on the table among her birthday presents কি বস্তু আছিল হেকেটা বস্তুৰ নাম লিখি দিছে
Next, D number. Why did Anne Frank remain in her bed lying till 6:45 on her birthday? মানে 7 বাজিবলৈ আৰু 15 মিনিট আগলৈকে কিয় বিছনাতে শুই আছিল? Because it was 6 o'clock, she was not allowed to get up that hour. কাৰণ তেতিয়া 6টা বাজি আছিল যেতিয়া সাৰ পাইছিলে আৰু তেতিয়া তাই উঠিবলৈ পাৰমিশন নাছিলে, মানে তেতিয়া উঠি আহিব নোৱাৰে. That's why she remains in her bed lying till 6:45 on her birthday. আৰু সেই কাৰণে 6:45 লৈকে কি কৰিছিল তাই শুই আছিলে. Next question number E. Who does you in the lesson refer to? মানে পাষ্টত you বুলি কাক বুজাইছে? Answer. You in the lesson refers to Anne's diary. অৰ্থাৎ ডায়েৰীখনক তাই তুমি বুলি কৈছে. What is camera obscura? Camera obscura কি হয়? A camera obscura is a darkened room with a small hole of lens at one side through which an image is projected into a wall or table opposite to the hole. মানে এটা প্ৰজেক্টৰ টাইপৰ বস্তু হয় য'ত নেকি কি হয় ভিতৰ পুৰা আন্ধাৰ হৈ থাকে আৰু কি থাকে এটা স্মল হোল থাকে আৰু লেন্স থাকে এটা সাইডত তাৰে ৱালৰ এটা সাইডত লেন্স থাকিব আৰু সেইফালৰ পৰা বস্তু এটা ইমেজ এটা প্ৰজেক্ট কৰিব পাৰি ৱালত বা অপোজিট সাইডত য'ত এইটো ডাঙৰকে দেখা পায়. Next, number G. Who welcomed Anne in the dining room? Dining roomot Anne kone welcome korisile. Anne received a warm welcome from her cat name called Moore. Mane Moore namor he mekuritoe welcome korisile. H number. Why does Anne Frank think that it is an odd idea for someone like her to keep a diary? মানে এন ফ্ৰেংকে কিয় কৈছিলে মানে কিয় ভাবিছিলে যে তাইৰ নিচিনা এজনী ছোৱালীয়ে ডায়েৰী লিখাটো এটা অড আইডিয়া হয় মানে ইমান কমন আইডিয়াটো নহয় বুলি. আনসাৰ. এন ফ্ৰেংক থিংকস দ্যাট ইট ইজ এন অড আইডিয়া ফৰ সামৱান লাইক হাৰ টু কিপ আ ডায়েৰী বিকজ কিয় she has never written a diary before কাৰণ তাই আগতে কেতিয়াও ডায়েৰী লিখা নাছিলে and she does not think that other people will be interested in what a 13-year girl has to say. আৰু তাই ভাবাও নাছিলে যে অন্য মানুহবোৰে মানে কিবা ইন্টাৰেষ্ট দেখাব যে 13 বছৰীয়া ছোৱালী এজনে ডায়েৰী লিখিছে বা তাই কি লিখিছে সেইবোৰত মানুহৰ ইন্টাৰেষ্ট নাথাকিব. সো সেই বুলি ভাবি তাই এনেকৈ ভাবিছিলে যে মোৰ নিচিনা ছোৱালী এজনে ডায়েৰী লিখাটো এটা অড আইডিয়া হয় মানে আনকমন আনপপুলাৰ আইডিয়া. Next, question number I. How does Anne Frank describe her feelings in one of her slightly melancholy days? অৰ্থাৎ তাইৰ যেতিয়া অকমান বেয়া লগা দিন হৈ আছিলে তেতিয়া নিজৰ ফিলিংছটো কেনেকৈ ডেছক্ৰাইব কৰিছে. In her melancholy days, Anne Frank, while sitting chin in hand, feels too bored and thinks about whether she should go out or stay at home. Next question J. Who is Kitty? Kitty kun hoy? Anne called her diary as her best friend whom she can tell everything about and gave a name to the diary called Kitty. Kitty hoise Anne Frankor diary khonor nam jak tai friend boli bhabisile aru nijor hokolobor kotha share koribo parisile. Next, number 2 question tot amak pasto porhi tolot dia tarikh keta likhibo dise. Date of birth. Date of birth ketia hoy 12 June 1929. Year of death to likhibo dise. Year of death ki hobo early March 1945. Aru date of starting her diary. Tai ketia diary likhibo arambho korisile 12 June 1942. Next, question number 3. Read the text and fill the columns with a list of the gifts given to Anne on her birthday. অৰ্থাৎ এন ফ্ৰেংকৰ বাৰ্থডেত পোৱা কিছুমান গিফ্টৰ কথা লিখিব দিছে কলম বনাই দিছে কি গিফ্ট পাইছিলে আৰু কোনে দিছিলে আৰু কি গিফ্ট পাইছিলে প্ৰথমতে হেতু চাই লও এ বাঞ্চ অফ ৰজেছ এ প্লান্ট এণ্ড সাম পিওনিজ ক্যামেৰা অবস্কিউৰা এ পাৰ্টি গেম এ লট অফ সুইটছ চকলেট এ পাজল এ ব্ৰুচ টেলছ এণ্ড লেজেণ্ডছ অফ নেদাৰলেণ্ডছ বাই জোচেফ কোহেন ডেইজিছ মাউণ্টেন হলিডেজ এণ্ড সাম মানি আৰু এই সকলোবোৰ কোনে দিছিলে গিফটেড বাই হার পেৰেণ্টছ এণ্ড ফ্ৰেণ্ডছ. নেক্সট 4 নম্বৰটোত বি নম্বৰ কিটা কি কৰিব দিছে ফিল ইন দ্য ব্লেংকছ ইন দ্য ফলোইং পেৰাগ্ৰাফ এবাউট ৰিমা উইথ দ্য কাৰেক্ট ফৰ্ম অফ দ্য ভাৰ্বছ গিভেন ইন দ্য ব্ৰেকেট অৰ্থাৎ ভাৰ্বৰ কাৰেক্ট ফৰ্ম কিটা লিখিব দিছে. Rima was very happy on Sunday. She was given a diary on her birthday. She received other gifts too, such as flowers and chocolates. Her grandmother had sent her a letter, which reached just on time. Rima had baked biscuits, which she distributed at school. She also spent some of her pocket money to buy a few stickers for her friends.
ইয়াতে 4 নম্বৰতে পেজ নম্বৰ 35ৰ লাষ্টত যি কেইটামান ফিল ইন দ্য ব্লেংকছ দিয়া আছে হেগিটা চাই লও হেগিটা ভাৰ্বৰ কাৰেক্ট ফৰ্মত লিখিব দিছে টুডে ইজ আ স্পেচিয়েল ডে ৰিমা থট গ্ৰেণ্ডমা হেজ সেন্ট such a beautiful letter I wish she had come এটো হ'ব আৰু একেবাৰে লাষ্টত কি হ'ব but she had fallen ill এটো FALLEN হ'ব fallen ill Next page number 35 at 5 number ji tinita fill in the blanks dia ase hekita saw same ekita verb or correct format likha hoy Another birthday has gone by so I am now 15 I received quite a few gifts Number 2 Peter gave me a lovely bouquet of peonies the poor boy had put a lot of effort into finding a present but nothing quite worked out Number 3 Churchill was on a torpedo boat that shelled the coast. আৰু ইমানে আসলে আমাৰ আজিৰ এই ভিডিওটোত I hope তোমালোকে লেসনটো বুজি পাইছা আৰু কোৱেশ্চন আনসাৰ খিনিও বুজি পাইছা and thank you for watching my video keep watching keep supporting